নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ বৰোদা বেংকত খালী হোৱা অফিচাৰৰ 500 পদৰ সম্পৰ্কত। এই পদবোৰৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, যোগ্যতা কি লাগিব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। এই পদৰ বাবে অনলাইন কৰাৰ লাষ্ট ডেট হ'ল 14/3/2023 আৰু পোষ্ট হ'ল একুইজিশ্যন অফিচাৰ পোষ্ট। নাম্বাৰ অফ পোষ্ট হ'ল 500। গুৱাহাটীত 8টা পোষ্ট আছে। কেটেগৰী ৱাইজ ভেকেঞ্চি আপোনালোকে চাওক, SC 75, ST 37, OBC 135, EWSৰ 50, আনৰিজাৰ্ভৰ হ'ল 203। 21 বছৰৰ পৰা 28 বছৰৰ ভিতৰত হ'লে আপোনালোকে এই পদৰ বাবে এপ্লাই কৰিব পাৰিব। লগতে চিডিউল কাষ্ট চিডিউল ট্ৰাইবৰ বাবে 5 বছৰ, আদাৰ বেকৱাৰ্ড ক্লাছেছ 3 years আৰু PWD জেনেৰেল EWS 10 years, PWD OBC 13 years, PWD SC ST 15 years। যিকোনো ষ্ট্ৰীমৰ গ্ৰেজুৱেট হ'লে আপুনি এই পদৰ বাবে আবেদন কৰিব পাৰিব। লগতে এক্সপিৰিয়েঞ্চ আপোনাৰ যদি থাকে এবছৰৰ হ'লেও পাব্লিক বেংকত বা প্ৰাইভেট বেংকত বা ফৰেইন বেংকিং ফাৰ্ম, ছিকিউৰিটি ফাৰ্মছ, এছেট মেনেজমেণ্ট কোম্পেনীজ ইত্যাদি য'তেই নহওক, আপোনাৰ যদি এবছৰ এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট থাকে তেতিয়াহ'লে আপোনালোকক প্ৰিফাৰ কৰা হ'ব। এপ্লিকেশ্যন ফিজ আনৰিজাৰ্ভ আৰু OBC ৰ বাবে 600, SC ST PWD ওমেনৰ বাবে 100। এতিয়া এই পদসমূহৰ বাবে আপোনালোকে বেংক অফ বৰোদা ৰিক্ৰুটমেণ্ট পৰ্টেলত গৈ পেলাই আবেদন কৰিব লাগিব। ইতিমধ্যে 22 ফেব্ৰুৱাৰীৰ পৰা অনলাইন হৈ আছে আৰু লাষ্ট ডেট 14 মাৰ্চ। যদি আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰিম বুলি ভাবিছে তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ আপোনালোকে সম্পূৰ্ণ ন'টিফিকেশ্যনখন পঢ়ি চাব পাৰে। আজি ভিডিঅ'টোত আমি এইখিনি তথ্য আপোনালোকৰ বাবে দিছোঁ। যদি ভাল লাগিছে কমেণ্ট কৰি জনাব। ধন্যবাদ।